প্ৰচণ্ড শব্দৰে কেমেৰাৰ সন্মুখত আইডি বিস্ফোৰণ। আইডি বিস্ফোৰণৰ সাক্ষী এইসকল জনতা। দিন দুপৰতে জনচক্ষুৰ সন্মুখত ফুটিছে আইডি। ৰঙিয়াৰ খণ্ডিকৰত আইডি উদ্ধাৰ আৰু বিস্ফোৰণক লৈ কেৱল চাঞ্চল্য। আতংক, ভয়, চেপা উত্তেজনা, সেনাবাহিনীৰে খণ্ড যুদ্ধ, ৰঙিয়াৰ খণ্ডিকৰৰ এইসকল লোকৰ সময় দেওবাৰৰ পুৱতি নিশা। খণ্ডিকৰ গাঁৱৰ তাৰিফুল আলী আৰু নূৰ মহম্মদৰ ঘৰত চলিল সেনাৰ অভিযান। খবৰ আছিল তাৰিফুল আৰু নূৰ মহম্মদৰ ঘৰত বিস্ফোৰক থকাৰ। তথ্যমতেই আৰম্ভ হ'ল বিস্ফোৰক বিচাৰি জোৰদাৰ অভিযান। পুৱতি নিশা 3:20 তাৰিফুল আৰু নূৰ মহম্মদৰ ঘৰৰ পৰা উদ্ধাৰ কৰা হ'ল এটা আইডি, যাৰ ওজন আছিল প্ৰায় 7 কেজি। আইডি উদ্ধাৰৰ পাছতেই অঞ্চলজুৰি আতংক। সেনাৰ গোৰ্খা ৰেজিমেণ্টৰ এটা দলে ঘেৰাও কৰি ৰাখিলে তাৰিফুল আলী নূৰ মহম্মদৰ বাসগৃহ। আৰু এয়া পুৱা 9:00 দৃশ্য। অসম আৰক্ষীৰ বোমা বিশেষজ্ঞৰ দলে পৰীক্ষা নিৰীক্ষা কৰি ঘৰটোৰ পৰা উলিয়াই আনিলে 7 কেজি ওজনৰ আইডিটো। তাৰ পাছতেই এক সুৰক্ষিত স্থানত কাঠ খান্দি জনচক্ষুৰ সন্মুখত বিস্ফোৰণ ঘটোৱা হ'ল আইডিৰ। वो सस्पेक्टेड आईडी जो था वो हमने कैप्चर करके हमारा जो असम पुलिस का बॉम्ब डिस्पोजल यूनिट है उन्होंने बहुत ही कैपेबल तरीके से उसको सेफली वहाँ से रिमूव करके एक सेफ ग्राउंड जो है सेफ ग्राउंड पे ला के उसको सेफली डिटोनेट करके उसको ख़त्म कर दिया है। ऑलमोस्ट 6-7 किलो वजन उसका था। विस्फोरण पासते सेना बाहिनी उच्च पदस्थ विषया आरक्षी अधीक्षक धरी बहु शीर्ष विषय तन्न तन्नक परीक्षा कर বিস্ফোৰকৰ অৱশিষ্ট। আৰম্ভ হৈছে তদন্ত। ক'ৰ পৰা কেনেকৈ তাৰিফুল আৰু নূৰ মহম্মদৰ ঘৰলৈ আহিল 7 কেজি ওজনৰ আইডি, আৰু কোন কোন আছে জড়িত, কি উদ্দেশ্যেৰে ৰখা হৈছিল আইডিটো, তদন্তৰ আওতালৈ অহা সকলোৰে হ'ব উচিত শাস্তি, এই মন্তব্য আৰক্ষী অধীক্ষকৰ। हम उसके ऊपर बेस्ड अगले इन्वेस्टिगेशन कर रहे हैं। इन्वेस्टिगेशन करेंगे और इसके पीछे जो जो लोग इन्वॉल्व हैं उनको जल्द से जल्द पकड़ के हम उन्हें आगे कानूनी कार्रवाई करने। रोमियार खंडिकरत आईडी उद्धार और निष्क्रिय करा एने कार्य स्थानीय राइजे खरचंत्र आख्या दिसे। राइजर मते अतसलाई निजर परियालक पोहपाल दिया एई दुई भात्रिये एने निकृष्ट काम केतियाव करिबो नोवारे। सेये सेना आरक्षीर सहिते खंड युद्ध स्थानीय राइजर সেনাৰ বিৰুদ্ধে প্ৰতিবাদ খণ্ডিকৰৰ এইসকল লোকৰ। ৰাইজৰ স্পষ্ট দাবী, যেতিয়ালৈকে বাবজুলক মানে নিৰ্দোষী ঘোষণা কৰা নহ'ব, যেতিয়ালৈকে বমটো কেনেকৈ আহিল, ইয়াত কাৰ খৰযন্ত্ৰ, এই কথাখিনি বাক্সা এছ পি ডাঙৰীয়াই আৰু যিটো ৰেজিমেণ্টৰ চি অ' তেওঁ আহি ৰাইজৰ আগত অৱগত নকৰিব, তেতিয়ালৈকে আমি ৰাইজে এই অৱৰোধ কাৰ্যসূচী প্ৰত্যাহাৰ নকৰোঁ। মুঠৰ ওপৰত পুৱতি নিশাৰ পৰা দেওবাৰৰ দুপৰীয়ালৈ এক আতংক, চেপা উত্তেজনা আৰু স্বাস্থ্যকৰ পৰিৱেশৰ মাজত বন্দী হৈ থাকিল ৰঙিয়াৰ খণ্ডিকৰবাসী। কিন্তু তাৰিফুল আৰু নূৰ মহম্মদৰ বাসগৃহলৈ ক'ৰ পৰা আহিল আইডিটো,
সেনা আৰক্ষীৰ প্ৰকৃত তদন্তহে ওলাব জুলুঙাৰ মেকুৰী। ৰঙিয়াৰ পৰা ফাৰুক হুছেইন, নিউজ লাইভ।